হাবজান অসিএছৰ সমীপৰ খেতুজান তিনিআলিত এটা শক্তিশালী গ্ৰেনেড উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি। তিনিচুকীয়া জিলা বৰডুবি আৰক্ষী থানা আৰু লাংকাচি আৰক্ষী চকীৰ অন্তৰ্গত হাবজান অসিএছৰ সমীপৰ খেতুজান তিনিআলিত আজি এটা শক্তিশালী গ্ৰেনেড উদ্ধাৰ কৰে। স্থানীয় ৰাইজে জানিবলৈ দিয়া অনুসৰি লাংকাচি আৰক্ষী চকীৰ অন্তৰ্গত মাকুম হাবজান অসিএছৰ সমীপৰ খেতুজান তিনিআলিত আজি বিয়লি প্ৰায় 3 বজাত এজন কিশোৰে ঢেকীয়া ছিঙি থকাৰ সময়তে এটা পলিথিনৰ টোপোলা দেখা পাই টোপোলাটো উঠাই লয় আৰু টোপোলাটো খুলি কিশোৰটিয়ে সন্দেহজনক গ্ৰেনেডটো প্ৰত্যক্ষ কৰে। কিশোৰটিয়ে কথাটো সকলোকে অৱগত কৰাত আতংকিত হৈ অঞ্চলবাসীয়ে স্থানীয় আৰক্ষীলৈ খবৰ দিয়ে। পৰৱৰ্তী সময়ত ততাতৈয়াকৈ ঘটনাস্থলী তিনিচুকীয়া অতিৰিক্ত আৰক্ষী অধীক্ষক বিভাস দাসৰ লগতে আৰক্ষীৰ দল আৰু ডিগবৈ ভাৰতীয় সেনা দল উপস্থিত হৈ গ্ৰেনেডটো পৰ্যবেক্ষণ কৰাৰ লগতে অনুসন্ধান অব্যাহত ৰাখে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। চিধা আহি যাব, তাৰপিছত এফালে আহি যাব, ৰ'ব এইফালে। আপুনি বলিনচিটা ৰোডত আহি যাওক। पूरा अच्छा से गाड़ी वाड़ी के अंदर में पूरा।